Hello everyone, I কহিলে আপোনালোকৰ মাজলৈ নতুন এটা মিনি ব্লগ লৈ আৰু আজি মিনি ব্লগটো আপোনালোকৰ বাবে বহুত বেছি স্পেশাল কিয়নো মই আজি মিনি ব্লগটোত আপোনালোকক জনাম বুলি ভাবিছো যে যদিহে আপোনালোক কোনোবা ফেশ্বন ডিজাইনিঙৰ প্ৰতি ইচ্ছুক তেতিয়া হলে অহা অক্টোবৰ মাহত গোলাঘাট জিলাৰ এগৰাকী বায়ে তেখেতৰ গ্লেমাপ বুটিকত আয়োজন কৰিবলৈ গৈ আছে ফেশ্বন ডিজাইনিঙৰ দুদিনীয়া এটা ওৱৰ্কশ্বপ যদিহে আপোনালোক কোনোবা ইচ্ছুক তেতিয়া হলে আপোনালোকে তলত দিয়া কন্টাক্ট নাম্বাৰটো কন্টাক্ট কৰি তেখেতৰ লগত মানে নামসমূহ আপোনালোকে পঞ্জীয়ন কৰিব পাৰে আৰু এই দুদিনীয়া ওৱৰ্কশ্বপটোত শিকোৱা হ'ব ব্লাউজ ডিজাইন এমব্ৰয়ডাৰী ড্ৰেছ ডিজাইন কাটিং কালাৰ থিয়ৰী ফেব্ৰিক পেইন্টিং ইত্যাদি তাৰ উপৰিও এই ওৱৰ্কশ্বপটোত উপস্থিত থাকিব বিশিষ্ট ফেশ্বন ডিজাইনাৰ প্ৰাঞ্জল প্ৰতিম ডাঙৰীয়া আৰু এই ওৱৰ্কশ্বপৰ শেষত আপোনালোকক একোখনকৈ চাৰ্টিফিকেট প্ৰভাইড কৰা হ'ব লগতে এটা ফ্ৰী ফটোশ্বুটো কৰা হ'ব তাৰ উপৰিও যদি আপোনালোক কোনোবাই প্ৰি ৱেডিং ফটোশ্বুট নাইবা এনি কাইণ্ড অফ ফটোশ্বুটৰ বাবে কিবা ড্ৰেছসমূহ ভাড়ালৈ ল'ব বিচাৰে তেতিয়াহ'লে গ্লেমাপ বুটিকৰ লগত আপোনালোকে কণ্টেক্ট কৰিব পাৰে গতিকে ইমান এটা ভাল সুযোগ যাতে আপোনালোক কোনেও নিহেৰুৱাই সেইবাবে আজি মিনি ব্লগটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ যদি আপোনালোকে মিনি ব্লগটো চাই ভাল পায় তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আজিলৈ আহিলোঁ